নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমতে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল আসাম টিউটৰিয়েল চেনেললৈ তো বন্ধু বান্ধৱীসকল আপোনালোকে যেহেতু গম পায় অহাকালি Hslc এক্সামিনেশ্যনৰ ৰিজাল্ট ঘোষণা কৰা হ'ব সো আপোনালোকে কেনেকৈ Hslc ৰিজাল্ট অতি সোনকালে চাব পাৰিব লগতে কি ৱেবসাইট আছে লগতে কেনে ধৰণৰ এপ্লিকেশন আছে Hslc ৰিজাল্ট চাবলৈ সো আজিৰ এই ভিডিঅ'টো ডিসকাস কৰিম সো ভিডিঅ আৰম্ভ কৰোঁ সো যেহেতু অহাকালি মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰিব সো অসম চৰকাৰে প্ৰায় 14টা ৱেবসাইট মুকলি কৰিছে সো সেই ৱেবসাইট কেইটা এনে ধৰণৰ যে প্ৰথম ৱেবসাইটটো হ'ল যে results.sevaonline.org next result.assam.nic.in indiaresults.com next results.shiksha as next assam.shiksha next assamhslcresult.in 7 number exametc.com next schools9.com next eresults.net next assamjobalerts.com next assamhslcresult.in next necareer.com next jagranjos.com next vidyavision.com সো এই কেইটা ওয়েবসাইট আপোনালোকে Hslc ৰিজাল্ট চাব পাৰিব সো যদিহে এই ওয়েবসাইট কেইটা সাৰ্ভাৰ ডাউন হৈ থাকে সো আপোনালোকে এপ্লিকেশনৰ মাধ্যমেৰেও চাব পাৰিব সো আপোনালোকে এপ্লিকেশন মাধ্যমৰ পৰা চাব বাবে আপোনালোকে তো আপোনালোকে প্লে ষ্টৰ গৈ পিনে আপোনালোকে সাৰ্চ কৰিব সেবা ৰিজাল্ট 2022 তো সাৰ্চ কৰাৰ লগে লগে আপোনালোকে এপ্লিকেশনতে দেখাব সো এইটো আপোনালোকে ইনষ্টল কৰি ল'ব সো যেহেতু মই ইনষ্টল কৰাইছে সো ওপেন দেখুৱাইছে সো ওপেন ক্লিক কৰিলে আপোনালোকে দেখাব সো এনে ধৰণে সো আপোনালোকে ইয়াতে দেখাব যে কারেন্ট ইয়ার ৰিজাল্ট সো ইয়াতে আপোনালোকে ক্লিক কৰি দিব সো ক্লিক কৰি দিয়াৰ লগে আপোনালোকে দেখাব এতিয়া সো যেহেতু অহাকালি 10টা বজাত ৰিজাল্ট ঘোষণা কৰা হ'ব সো ইয়াতে বৰ্তমান ইনকোড হৈছে যে ৰিজাল্ট টুমৰো at 10 am সো যেতিয়া ৰিজাল্ট দিব আপোনালোকে সো এনে ধৰণে দেখাব ইয়াতে আপোনালোকে প্ৰথমতে আপোনালোকৰ ৰোল নম্বৰটো সো ৰোলটো ইয়াতে টাইপ কৰিব নেক্সট নম্বৰটো সো নেক্সট আপোনালোকে ইয়াতে যেটো ক্যাপচা দেখুৱা পায় সো এটো টাইপ কৰিব আৰু গেট ৰিজাল্টত ক্লিক কৰি দিব সো ক্লিক কৰি দিলে আপোনালোকৰ ৰিজাল্টটো এনে ধৰণৰ সন্মুখত আহি যাব সো আপোনালোকে দেখা পাব যে ৰোল নম্বৰ সো Hslc সো এক্সাম সেন্টাৰ স্কুল নেম সো আপোনালোকৰ গোটেইবোৰ দেখা পাব তাৰ পিছত আপোনালোকৰ মাৰ্কশিটখন দেখা পাব সো আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো চাই ভালদৰে আপোনালোকে বুজি পাইছে সো যদি কিবা বুজি পোৱা নাই কমেন্ট সেকশনত কমেন্ট কৰি জনাবলৈ আশা ৰাখিছোঁ সো আজিলৈ মানে ধন্যবাদ